সেই দিনটো আছিল 2021 চনৰ 19 ফেব্ৰুৱাৰী। আনদিনাৰ দৰে ৰাতিপুৱা মাক ফোন কৰিছিলোঁ। মায়ে কান্দি কান্দি ক'লে মইচোন আজি ৰাতিপুৱাৰ পৰা খোজকাঢ়িব পৰা নাই। মই ভাবিলোঁ হয়তো কিবা এটা প্ৰব্লেম হৈছে, আকৌ ভাল হৈ যাব, কিন্তু তাৰপিছত আৰু মা খোজকাঢ়িব নোৱাৰা হৈ থাকিল। আৰু তাৰ দুদিন পিছতে মোৰ অসম যোৱা টিকেট আছিল, অসম গ'লোঁ। আৰু সেই সময়খিনিত কৰোণাৰ ইমান বেছি এটা বেয়া প্ৰভাৱ আছিল আৰু মই যোৱাৰ দুদিন পিছত মাক হস্পিটেলো ভৰ্তি কৰাব লগা হৈ গ'ল এমাৰ্জেঞ্চি। আৰু মা হস্পিটেলত থকা সময়তে মই কলিকতা আহিব লগা হৈ গ'ল এসপ্তাহৰ পিছত। আৰু সেইটো এটা সম্পূৰ্ণ বেলেগ চেপ্টাৰ হয়। নিজৰ মনৰ ইচ্ছাত মই অকণমানো অহা নাছিলোঁ, কিবা এটা বিশেষ কামৰ কাৰণে, বিশেষ মানে জোৰ জবৰদস্তিত যিটো অহা বুলি কয় তেনেকুৱা হিচাপত মই কলিকতা আহিব লগা বাধ্য হৈছিলোঁ কৰোণাৰ সেই সময়খিনিত। আৰু কেতিয়াবা মনত চলি থকা ধুমুহা কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু যিয়ে নহওক, সম্পূৰ্ণ দুটা বছৰ পিছত, আৰু এই দুটা বছৰ মোৰ মেণ্টেল হেল্থ বহুতেই বেছি বেয়া আছিল, আৰু তাৰপিছত আজি নিজৰ মাজনীক এনেকৈ ওচৰত থিয় কৰাই ল'ব পাৰিছোঁ, সেইটো মোৰ কাৰণে বহুত বেছি ছেটিছফেকশ্যন হয়। আৰু দুটা বছৰ যেতিয়া খোজকাঢ়িব পৰা নাছিল আৰু এতিয়া নিজৰ ভৰিৰ ওপৰত থিয় হৈ লাহে লাহে খোজকাঢ়িব পৰা হৈছে আৰু নিজৰ কামখিনি বা নিজে গা ধোৱা এই কামখিনি কৰিব পৰা হৈছে, সেইখিনি আমাৰ কাৰণে বহুত ডাঙৰ এটা গিফ্ট হয় ভগৱানৰ পৰা। হয়তো ভগৱানৰ অকণমান আশীৰ্বাদ আছিল, আমাৰ প্ৰাৰ্থনা হয়তো ভগৱানে অকণমান শুনিলে। এই ভিডিঅ'টো আছিল মে' মাহৰ প্ৰথম সপ্তাহৰ। আজি মা আৰু মই দুয়োজনী ওলাইছোঁ মঙলদৈ টাউনলৈ বুলি, বিশেষ কাম এটা আছে মেডিকেল পাৰ্পাজ। আৰু দুয়োজনী টেম্পু এখনতে বহি লৈ এতিয়া টাউন বুলি গৈ আছোঁ। আৰু টাউনখন পোৱাৰ আগতেই এই ঠাইখিনি চাওকচোন, পৰিৱেশটো ইমান ধুনীয়া, চাৰিওফালে সেউজীয়া আৰু সেউজীয়া। আৰু এয়া আমি আহি আহি মেডিকেল পালোঁ। তাৰপিছত মেডিকেলৰ কামখিনি হোৱাৰ পিছত মেডিচিন অকণমান লওঁ, দেউতাৰো গাটো বেয়া, গতিকে দুয়োজনৰ বাবে মেডিচিন লৈ আমি আহি গ'লোঁ ৰিপ'জত, মঙলদৈ ফেমাছ। লগতে আমাৰ ইমোশ্যন হয়, মই বহুদিনৰ পিছত মঙলদৈ আহিছোঁ আৰু ইয়াত যিহেতু মাত্ৰ 10-12 দিনমানহে থাকিম, গতিকে আজিয়ে খাই লওঁ ৰিপ'জত মিঠাই। তাৰপিছত ইয়াতে বহুদিনৰ পিছত একাপ ভাল চাহ পালোঁ, মা আৰু মই দুয়োজনী একাপ একাপ চাহ ল'লোঁ। যদিও গৰম, তথাপিও চাহকাপ কিন্তু বৰ ভাল আছিল, খাই ভাল লাগিলে। আৰু আমি আহিছিলোঁ দুপৰীয়া সময়ত, ভাত পানী ৰাতিপুৱাই খাই, বজাৰ কিছুমান আছিল, মাক গাড়ীখনতে বহুৱাই মই অকলে বজাৰো কৰিলোঁ। আৰু খুব গৰম আছিল, কিন্তু উপায় নাই। আৰু অহাৰ সময়ত আমি ৰাস্তা এটা বেলেগফালে আহিলোঁ। পৰিৱেশটো ইমান বেছি ভাল লাগিছে, লাহে লাহে ইয়াত খেতি কৰিব আৰম্ভ কৰিব। আৰু বহাগৰ শেষৰ ফালে আছিল, তাৰিখটো কিমান আছিল পাহৰি থাকিলোঁ। আৰু এইবাৰ বৰষুণো কম, গতিকে খেতিপথাৰৰ কাম লাহে লাহে হ'বহে, কঠীয়া পাৰিব। আৰু যেতিয়া ভূঁই ৰোৱা হয় তাৰপিছত যেতিয়া সেউজীয়া হৈ যায় সেই পথাৰখনো ইমান বেছি ভাল লাগে। আৰু ধান পকাৰ সময় যেতিয়া সোণোৱালী হৈ যায় আঘোণ মাহৰ, তেতিয়াও সেই পথাৰখন খুব ভাল লাগে। আৰু আমি ঘৰ পালোঁ। আৰু অহাৰ সময়ত আজি মই পকা আম লৈ আহিছিলোঁ, যদিও আম এতিয়া খাব পৰা হোৱা নাই, এইবোৰ গেছ দিয়া আমেই হয়, দেউতাৰ হেনো পকা আম খাবলৈ মন গৈছে, গতিকে আহি আম কাটিও দিলোঁ, লগতে ময়ো খাওঁ। এতিয়া লগ পাম আপোনালোকক অন্য এটা ভিডিঅ'ত।